নিশ্চিতভাৱে আমি কংগ্ৰেছ দলৰ ফলৰ পৰাও এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু মোৰ বিশ্বাস যে অসম চৰকাৰে এটা তদন্ত ঘোষণা কৰিছে। এতিয়ালৈকে দিল্লী চুক্তিখন আমি ৰাজহুৱা চৰকাৰে যেতিয়া কৰা নাই মই এতিয়াই মতামত দিব বিচৰা নাই। যেতিয়া ৰাজহুৱা কৰিব তেতিয়া আমি নিশ্চয় আমাৰ মতামত দিম। নিশ্চিতভাৱে আমি কংগ্ৰেছ দলৰ ফলৰ পৰাও এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু মোৰ বিশ্বাস যে অসম চৰকাৰে এটা তদন্ত ঘোষণা কৰিছে। এতিয়ালৈকে দিল্লী চুক্তিখন আমি ৰাজহুৱা চৰকাৰে যেতিয়া কৰা নাই মই এতিয়াই মতামত দিব বিচৰা নাই। যেতিয়া ৰাজহুৱা কৰিব তেতিয়া আমি নিশ্চয় আমাৰ মতামত দিম। নিশ্চিতভাৱে আমি কংগ্ৰেছ দলৰ ফলৰ পৰাও এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু মোৰ বিশ্বাস যে অসম চৰকাৰে এটা তদন্ত ঘোষণা কৰিছে। এতিয়ালৈকে দিল্লী চুক্তিখন আমি ৰাজহুৱা চৰকাৰে যেতিয়া কৰা নাই মই এতিয়াই মতামত দিব বিচৰা নাই। যেতিয়া ৰাজহুৱা কৰিব তেতিয়া আমি নিশ্চয় আমাৰ মতামত দিম। নিশ্চিতভাৱে আমি কংগ্ৰেছ দলৰ ফলৰ পৰাও এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু মোৰ বিশ্বাস যে অসম চৰকাৰে এটা তদন্ত ঘোষণা কৰিছে। এতিয়ালৈকে দিল্লী চুক্তিখন আমি ৰাজহুৱা চৰকাৰে যেতিয়া কৰা নাই মই এতিয়াই মতামত দিব বিচৰা নাই। যেতিয়া ৰাজহুৱা কৰিব তেতিয়া আমি নিশ্চয় আমাৰ মতামত দিম। নিশ্চিতভাৱে আমি কংগ্ৰেছ দলৰ ফলৰ পৰাও এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু মোৰ বিশ্বাস যে অসম চৰকাৰে এটা তদন্ত ঘোষণা কৰিছে। এতিয়ালৈকে দিল্লী চুক্তিখন আমি ৰাজহুৱা চৰকাৰে যেতিয়া কৰা নাই মই এতিয়াই মতামত দিব বিচৰা নাই। যেতিয়া ৰাজহুৱা কৰিব তেতিয়া আমি নিশ্চয় আমাৰ মতামত দিম। নিশ্চিতভাৱে আমি কংগ্ৰেছ দলৰ ফলৰ পৰাও এটা উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰিছোঁ আৰু মোৰ বিশ্বাস যে অসম চৰকাৰে এটা তদন্ত ঘোষণা কৰিছে। এতিয়ালৈকে দিল্লী চুক্তিখন আমি ৰাজহুৱা চৰকাৰে যেতিয়া কৰা নাই মই এতিয়াই মতামত দিব বিচৰা নাই। যেতিয়া ৰাজহুৱা কৰিব তেতিয়া আমি নিশ্চয় আমাৰ মতামত দিম।